সাবস্ক্রাইব কৰক টিকে মাইণ্ড চেনেলক আৰু বেল বটন দবাওক যাতে ভিডিঅ' নটিফিকেশ্যন সকলোতকৈ আগত পায়। নমস্কাৰ, আপোনালোক সকলোকে পুনৰবাৰ টিকে মাইণ্ডৰ অন্য এটা ডেইলি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ বাবে দিনটোৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ। তো মই শ্ৰীপাজিৎ গগৈ, আপোনালোকে চাই আছে টিকে মাইণ্ড। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। ভিডিঅ'টোৰ প্ৰথমে আজি দিব বিচাৰিছোঁ এটা বেয়া খবৰ। আমাৰ অসমৰ এজন সুন্দৰ অভিনেতা কৃষুৰ দাস, তেখেত বৰ্তমান কৰ্কট ৰোগত আক্ৰান্ত হৈছে। আপোনালোকে বাৰু কিশোৰ দাসক চিনি পায়নে নাপায় কমেণ্ট কৰি জনাব। তেখেত বৰ্তমান গুৱাহাটীৰ হেলথ চিটি হস্পিটেলত ভৰ্তি হৈ আছে আৰু তেখেতৰ বৰ্তমান আৰ্থিক অৱস্থা যথেষ্ট পৰিমাণৰ ডাউন। তো সেয়েহে আপোনালোকৰ সহায় বিচাৰিছে। আপোনালোকে যদি কিশোৰ দাসক সহায় কৰিব বিচাৰে তেনেহ'লে স্ক্ৰীণত দেখি থকা বেংক একাউণ্ট নম্বৰত পঠাব পাৰে তেখেতলৈ সাহায্য। আগবাইছোঁ ইয়াৰ পাছৰটো খবৰ ফালে। আপোনালোকৰ যদি ৰেচন কাৰ্ড আছে তেনেহ'লে আপোনালোকৰ বাবে এটা ভাল খবৰ। আপোনালোকৰ বাৰু ৰেচন কাৰ্ড আছেনে নাই কমেণ্ট কৰি জনাবচোন। ৰেচন কাৰ্ড থকা লোকসকলৰ বাবে ভাল খবৰটো কি? আপোনালোকে এতিয়া পুনৰ পাই থাকিব আপোনালোকৰ প্ৰত্যেক মাহে দুগুণকৈ ৰেচন। আপোনালোকে এতিয়া নিশ্চয় প্ৰত্যেক মাহে মাহে ডাবল ডাবল ৰেচন লাভ কৰে, নহয় জানো? তো সেই ডাবল ৰেচনটো মাৰ্চ মাহলৈকে দিয়াৰ কথা আছিলে, কিন্তু এটা ভাল খবৰ, পুনৰ সেই সময়সীমা বৃদ্ধি কৰি দিছে। আপোনালোকে মাৰ্চ মাহৰ পাছতো লাভ কৰিব ডাবলকৈ ৰেচন। তো আপোনাৰ বাৰু ৰেচন কাৰ্ড আছেনে নাই কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু লগতে খবৰকেইটা কেনেকুৱা লাগিছে, যদি ভাল লাগিছে লাইক এটা কৰি থৈ যাব। সেইখিনিতে দিব বিচাৰিছোঁ আমাৰ অসমবাসীৰ বাবে এটা ভাল খবৰ। আমাৰ অসমৰ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে বৰদুৱাৰ পৰা কোচবিহাৰলৈ যি যি জাগাত তেখেতে ৰখিছিলে, বৰদুৱাৰ পৰা কোচবিহাৰৰ মাজত যিমানটা জাগাত তেখেতে ৰখিছিলে, প্ৰত্যেকটো জাগাতেই আমাৰ অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে ঘোষণা কৰিছে যে প্ৰত্যেকটো জাগাতে এতিয়া একো একোটা নামঘৰ নিৰ্মাণ কৰা হ'ব। তো আমাৰ অসমবাসীৰ বাবে এইটো এটা যথেষ্ট ভাল আৰু গৌৰৱৰ কথা, নহয় জানো? কমেণ্ট এটা কৰি জনাব। পাইছোঁ ইয়াৰ পাছৰটো খবৰ ফালে। বেংক একাউণ্ট থকা লোকসকলৰ বাবে এটা খুব বেয়া খবৰ। মাৰ্চ মাহত 13 দিনকৈ বন্ধ থাকিব বুলি জনাইছে বেংকসমূহ। ৰিজাৰ্ভ বেংকৰ তৰফৰ পৰা জনাইছে যে মাৰ্চ মাহত প্ৰায় 13 দিন হলিডে পৰিছে। হলিডে আৰু লগতে ছানডে ছেটাৰডে মিলাই প্ৰায় 13 দিন বন্ধ হৈছে। তো আপোনালোকৰ যদি মাৰ্চ মাহত কিছুমান বেংকৰ কাম আছে অতি শীঘ্ৰে কৰি ল'ব, একেবাৰে শেষলৈ নথ'ব, কিন্তু ইফালে আহি যাব মাৰ্চ এণ্ডিং। গতিকে মাৰ্চ এণ্ডিঙত জানে বেংকৰ কামবিলাক বন্ধ থাকে। তো সেয়েহে মুঠ 13 দিন বেংক বন্ধ থাকিব বুলি জনাইছে ৰিজাৰ্ভ বেংকে। এইখিনিতে পাঞ্জাব নেশ্যনেল বেংকত একাউণ্ট থকা লোকসকলৰ বাবে এটা ভাল খবৰ দিব বিচাৰিছোঁ। আপোনালোকে যদি পাঞ্জাব নেশ্যনেল বেংকত ইনষ্টেণ্ট লোন ল'ব বিচাৰে তেনেহ'লে এটা ভাল খবৰ, এতিয়া পাঞ্জাব নেশ্যনেল বেংকে তেওঁলোকৰ অফিচিয়েল এপ PNB1 এই এপ্লিকেশ্যনটোৰ জৰিয়তে লোন প্ৰভাইড কৰিছে। আপোনালোকৰ যদি সেই এপ্লিকেশ্যনটো আছে তেনেহ'লে আপোনালোকে সেই এপ্লিকেশ্যনটোৰ জৰিয়তেই ল'ব পাৰিব অতি সহজতে লোন। আপোনাৰ বাৰু কোন বেংকত একাউণ্ট আছে কমেণ্ট কৰি জনাব। দিব বিচাৰিছোঁ একেবাৰে শেষৰটো খবৰ। এইটো অকণমান বেয়া খবৰ, কিয়নো বন্ধু বান্ধৱীসকল, ইলেকশ্যন বৰ্তমান সকলোবোৰ জেগাতে প্ৰায় আহি আছে। গতিকে ইলেকশ্যন অহাৰ লগে লগে কৰোণা ভাইৰাছো নাইকিয়া হৈ যায়, আকৌ ইলেকশ্যন যেতিয়া যায় তাৰপিছত আকৌ কৰোণা ভাইৰাছ আহি যায়। তো বন্ধু বান্ধৱীসকল, 22 জুনৰ পৰা কৰোণাৰ চতুৰ্থটো ঢৌ আহিব পাৰে বুলি উল্লেখ কৰিছে। চাওকচোন বাৰু, যেতিয়া ইলেকশ্যন আহে কৰোণা টোটেলি নাইকিয়া হৈ যায় আৰু যেতিয়া ইলেকশ্যন যায় আকৌ কৰোণা ক'ৰ পৰা জানো ওলাই নাজানো আৰু। তো বন্ধু বান্ধৱীসকল, এইকেইটাই আছিলে আজিৰ দিনটো জনাবলগীয়া খবৰ। কেনেকুৱা লাগিলে জানি কমেণ্ট কৰি জনাব। যদি ভাল লাগিলে লাইক এটা কৰিব। আৰু লগতে আপোনালোকে যদি কিশোৰ দাসক হেল্প কৰিব বিচাৰে তেনেহ'লে মই যিকেইটা বেংক একাউণ্টত দিছোঁ তাত যদি দিয়ে কিশোৰ দাসৰ হাতত পইচা পাই যাব। গতিকে আপোনালোকে অকণমান আৰ্থিকভাৱে সহায় কৰিব। তো আজিৰ ভিডিঅ' জনাবলগীয়া খবৰ ইমানেই আছিলে। পুনৰ এটা ভিডিঅ' লগ পোৱাৰ আশাৰে আজিলৈ বিদায় মাগিছোঁ। ধন্যবাদ। জয় অসম।